ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ মই ৰঞ্জন বিকাশে মোৰ ইউটিউব চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅ'টো অলপ ব্যতিক্ৰমী হ'ব মানে আজি থিয়েটাৰ চাবলৈ গৈ আছোঁ এয়া থিয়েটাৰ আহি পালোহি মানুহ দেখিছে পূৰা দেখাই দিছোঁ আমি টিকটটো কাটি লওঁগৈ টিকটটো কাটি ভিডিঅ'লৈ সোমাই গৈ আছোঁ চাই থাকক ভিডিঅ'টো এয়া টিকটটো কাটি আমি ভিতৰলৈ সোমাই গৈছোঁ আমি মানে একেবাৰে গৈ পেলাই আগত বহিমগৈ আমাৰ চিনাকি মানুহ এজন আছে আমাৰ ৰুমতে আছিলে মানুহজন সেইজনক লগ কৰিব গৈ আছোঁ এইফালে মানুহবিলাক দেখাই দিছোঁ মানুহবোৰ চাই লওক কিমান মানুহ আহিছে থিয়েটাৰ চাবৰ কাৰণে আজি থিয়েটাৰখন নাটকখনৰ নাম হৈছে মাতাল পৃথিৱী চাই ভালেই লাগিব এখন সামাজিক নাটক হ'ব এইফালে মানুহ এইফালে হেজ পাৰ্টি এইফালে বাদ্যযন্ত্ৰ মিউজিক এইফালে লাইট এইবিলাক আছে আৰু একেবাৰে ইয়াতে বহি পেলাই চাম এতিয়া দাদা কিবা এটা কওক কিহৰ ওপৰত কম এতিয়া মই আজি আমাৰ থিয়েটাৰ ভাগ্যদেৱীৰ এলগৰমত তৃতীয় নিশা আজিৰ নাটক মাতাল পৃথিৱী কনোজ বৈশ্যৰ ৰচিত আৰু মোৰ পৰিচালনাৰে এই থিয়েটাৰ আৰম্ভ হ'বলৈ ওলাইছে গতিকে আমি ইয়াৰ পৰা অসমৰ কেইখনমান পেণ্ডেল কৰিবলৈ গৈ আছোঁ গতিকে ৰাইজ আহক আপোনালোকে আমাৰ থিয়েটাৰ চাওক এয়া চম্পক দাক লগ পাই গ'লোঁ ভাল লাগিলে চম্পক দাই থিয়েটাৰখনৰ কথা কিবা এটা ক'লে ভাল লাগিলে মই ভিডিঅ'টো আপোনালোকক দেখাই থাকিম চাই থাকিব ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব এইফালে ৰঞ্জন দি চম্পক দাক লগ পাই গ'লে এইফালে থিয়েটাৰ ষ্টাৰ্ট হৈ গৈছে এইফালে আছে ডিজাইন ৰুম এইফালে ভিডিঅ'টো অন্তত ল'ব পাৰি নে নোৱাৰি নাজানো তথাপিও লৈ লৈছোঁ এইফালে মেকআপ ৰুম আছে যা সোমাই আহিছোঁ দেই বেয়া নাপাব দেই এইফালে মেকআপ ৰুমত সোমাই আহিছোঁ মেকআপ কৰি আছে ধুনীয়াকৈ থিয়েটাৰ ষ্টাৰ্ট হৈছে কি বনিছা আজি খানা মাংস কথা
Kita korek.
Kurang apa kok ise? Apa enggak apa? Bobo. Enggak dunia kok ise deh. Ini sih. Asik tuh ki thanda panina sula. Pani. Aji theater ada hole ya. Dekhale. Theater kan salu aru apa kok lom dekha bole jatna paiso aru jodi theater kan bhal kala tana like comment share jodi video to sai bhal kana like comment share subscribe koribo thank you.